নমস্কাৰ বন্ধুসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ অন্য এটি ভিডিঅ'ৰ সৈতে আপোনালোক সকলোকে। তো বন্ধুসকল, খুবেই প্ৰয়োজনীয় হ'ব ভিডিঅ'টো, দুটাকৈ ডাঙৰ ৰিক্ৰুইটমেণ্টৰ সৈতে আজিৰ ভিডিঅ'টো আপোনালোকৰ কাৰণে লৈ আহিছোঁ। ভিডিঅ'টো আৰম্ভণিতে জনাই থৈছোঁ, চেনেলটো যদি প্ৰথমবাৰ ভিজিট কৰিছে ছাবস্ক্ৰাইব কৰি ল'ব, এনেধৰণৰ ডেইলি জব আপডেট সকলোতকৈ আগতে পাই থাকিবৰ কাৰণে। লগতে আপোনালোকে যিকোনো ধৰণৰ যদি অসমত কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে, আছাম জিকেৰ এইখন ই বুক আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। 29 টকা পে' কৰিলে আপোনালোকে ডাউনলোড কৰিব পাৰিব নিজৰ মোবাইলতে। ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত লিংক দি থোৱা থাকিব। তো বন্ধুসকল, যিটো আজিৰ দিনটোত প্ৰথমটো ৰিক্ৰুইটমেণ্ট, সেইটো হৈছে NF ৰেলৱে ফালৰ পৰা। ইয়াতে সৰ্বমুঠ 5,636টা ইয়াতে শ্লট মুকলি হৈছে। বহুতৰ মনত বহুতো প্ৰশ্ন আহি আছে এইটো ৰিক্ৰুইটমেণ্টৰ লৈ, সেইকাৰণে আপোনালোকক ভালদৰে জনাই দিবৰ কাৰণে চেষ্টা কৰিছোঁ। লাষ্ট ডেট হৈছে এইটো পষ্টত এপ্লাই কৰা 30/06/2022। তো ইয়াতে বন্ধুসকল পষ্টৰ নাম ইতিমধ্যে উল্লেখ কৰিছোঁ, এপ্ৰেণ্টিচ। ইয়াতে সৰ্বমুঠ পষ্ট আছে 5,636টা। ইয়াতে যদি যিটো প্ৰয়োজনীয় বিষয় সেইটো হৈছে ইয়াতে ইলিজিবিলিটি ক্ৰাইটেৰিয়া, অৰ্থাৎ এডুকেশ্যন কোৱালিফিকেশ্যন। তো সেইটো আপোনালোকক বিচাৰিছে মিনিমাম 10 পাছ কৰা হ'লে এপ্লাই কৰিব পাৰিব। তো ইয়াতে বন্ধুসকল এজৰ সম্পৰ্কে যদি ক'বলৈ যাওঁ, ইয়াতে আপোনালোকে 24 বছৰ ইয়াতে মেক্সিমাম বিচাৰিছে। লগতে আপোনালোকে এজ ৰিলেক্সেশ্যন পাব বুলি উল্লেখ আছে, আপোনালোকে সেইবোৰ চাই ল'ব পাৰিব ডিটেইলছত কেনেদৰে কি কৰিব লাগে। মই যিকেইটা মূল মূল কথা সেইকেইটা আপোনালোকক কৈ গৈছোঁ। ইয়াতে এপ্লিকেশ্যন মাচুল আপোনালোকে মিনিমাম 100 ৰুপিজ দিব লাগিব। লগতে এইসমূহ পোষ্ট আপোনালোকে অনলাইন কৰিব লাগিব। তো ইয়াতে অনলাইন কৰিবৰ কাৰণে আপোনালোকে কি কৰিব, ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত NF ৰেলৱে ৰিক্ৰুইটমেণ্ট বুলি এটা লিংক পাব, তাতে গৈ মেলি এই পষ্টটোৰ বিষয়ে এপ্লাই কৰাৰ আগত আপোনালোকে প্ৰথমতে ডিটেইলছত চাই ল'ব। তাৰপিছত যদিহে এলিজিবল হয়, এপ্লাই কৰিব বিচাৰে, নিশ্চয়কৈ এপ্লাই কৰিব পাৰিব। তো বন্ধুসকল, আজিৰ দিনটো যিটো দ্বিতীয়টো ৰিক্ৰুইটমেণ্ট, সেইটো হৈছে AAI ৰিক্ৰুইটমেণ্ট 2022 হিচাপে। যিসকল বন্ধু বান্ধৱে এইটো পষ্টৰ বিষয়ে ডিটেইলছত জনালে, তেখেতলোকে ভিডিঅ'টো ভালদৰে মনোযোগেৰে চাই যাব। 400টা জুনিয়ৰ এক্সিকিউটিভৰ কাৰণে ভেকেঞ্চিজ মুকলি হৈছে ইয়াতে। লাষ্ট ডেট হৈছে এইসমূহ পষ্টত এপ্লাই কৰাৰ কাৰণে 14/07/2022। সময় আছে আপোনালোকৰ হাতত, ভালদৰে চাই লওক। তো ইয়াতে বন্ধুসকল মই ইতিমধ্যে উল্লেখ কৰিছোঁ পষ্টৰ নাম হৈছে জুনিয়ৰ এক্সিকিউটিভ। তো ইয়াতে বন্ধুসকল 400টা সৰ্বমুঠ পষ্ট আছে। আৰ্নি জবৰ কাৰণে আছে 163, EWS যিসকল কেণ্ডিডেট তেখেতলোকৰ কাৰণে আছে 40টা আছে, OBC NCLৰ কাৰণে 107টা, SC-ৰ কাৰণে 59, ST-ৰ কাৰণে 30টা, আৰু PWD যিসকল কেণ্ডিডেট তেখেতলোকৰ কাৰণে 4টাকৈ পষ্ট ইয়াতে আছে। তো ইয়াতে 40,000 টকাৰ পৰা আপোনালোকৰ চেলাৰী ষ্টাৰ্ট হ'ব। ইয়াতে বয়সৰ সীমা এটা উল্লেখ কৰিছে যে মেক্সিমাম 27 ইয়াৰ্ছ, কিন্তু ইয়াতে বন্ধুসকল গভৰ্ণমেণ্ট ৰুল অনুসৰি আপোনালোকে এজ ৰিলেক্সেশ্যন পাই যাব। ইয়াতে এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকক উল্লেখ কৰি দিব বিচাৰিছোঁ, এইখিনিতে আপোনালোকে বেচেলাৰ্ছ ডিগ্ৰী গ্ৰহণ কৰা হ'ব লাগিব BSC-ত, অৰ্থাৎ আপোনালোকে ছায়েন্সত আপোনালোকে বেচেলাৰ ডিগ্ৰী যদি গ্ৰহণ কৰা হয়, নিশ্চয়কৈ এইসমূহ পষ্টত এপ্লাই কৰিব পাৰিব। আবেদন মাচুল ইয়াতে মিনিমাম 81 ৰুপিজৰ আপোনালোকে দিব লাগিব। তো ইয়াতে আপোনালোকে অনলাইন যোগে এপ্লাই কৰিব লাগিব এইটো পষ্টত। ইলিজিবল যদি হয়, ইচ্ছা যদি প্ৰকাশ কৰিছে এপ্লাই কৰিবৰ কাৰণে, ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত AAI ৰিক্ৰুইটমেণ্ট 2022 বুলি লিংক পাব, তাতে ক্লিক কৰিলে এই পষ্টটোৰ বিষয়ে ডিটেইলছত জানিব পাৰিব, আৰু যদিহে ইচ্ছা কৰি ইয়াতে এপ্লাইও কৰিব পাৰিব। তো বন্ধুসকল, ভিডিঅ'টোৰ এইখিনিতে মই আপোনালোকক এগৰাকী ব্যক্তিৰ সৈতে চিনাকি কৰি দিব বিচাৰিছোঁ। স্ক্ৰীণত যিগৰাকী ব্যক্তি দেখিছে তেখেতৰ নাম হৈছে ৰোহিত। এখেতে বন্ধুসকল 10th ক্লিয়াৰ কৰাৰ পিছত নিজৰ ফেমিলি বিজনেছত লাগি গ'ল, পঢ়া শুনা এখেতে এৰি দিলে। কিন্তু তাৰপিছত এখেতে কি হ'ল, প্ৰডাক্ট মেনেজমেণ্ট এখেতে নিশ্চয় ভালকৈ কৰিবলৈ ল'লে। তাৰপিছত এখেতৰ চেলছত ইণ্টাৰেষ্ট জাগিলে। তো এখেতে সিদ্ধান্ত ল'লে যে মই এইটো ফিল্ডত এটা চাকৰি কৰিম। তো এখেতে বন্ধুসকল চাকৰিৰ কাৰণে যেতিয়াই কোম্পানীলৈ যায়, তেখেতক কি কৰে, কাৰণ তেখেতৰ ডিগ্ৰী নাছিল, কিন্তু এখেতৰ অভিজ্ঞতা নিশ্চয় আছিল, কিন্তু এখেতৰ ডিগ্ৰী নাছিল কাৰণে কি কৰিলে, এখেতে বন্ধুসকল চাকৰি পোৱাৰ সুযোগ নাপালে। তো এখেতে ৰিলেভেলৰ বিষয়ে শুনিলে কাৰোবাৰ মুখত। তো এখেতে ৰিলেভেলত গৈ পিনি এটা বিজনেছ ডেভেলপমেণ্ট যিটো টেষ্ট আছে, সেই টেষ্টটো দিলে। তাৰপিছত বন্ধুসকল এখেতে কি কৰিলে, লোমছ এণ্টাৰপ্ৰাইজ নামৰ এটা কোম্পানীত বিজনেছ ডেভেলপমেণ্ট এক্সিকিউটিভ হিচাপে বৰ্তমান কৰ্মৰত অৱস্থাত আছে। যথেষ্ট ভাল চেলাৰি পোৱাৰ চাকৰি পালে। তো বন্ধুসকল আপোনালোকে ৰিলেভেলত গৈ মেলি টেষ্টটো দিব পাৰে। ৰিলেভেল এটা যথেষ্ট ভাল প্লেটফৰ্ম হয়, এইখিনিতে জনাই থ'ব বিচাৰিছোঁ। ৰিলেভেলৰ সৈতে বন্ধুসকল 200 অধিক কোম্পানী পাৰ্টনাৰ হিচাপে আছে। টেষ্টটোত কোৱালিফাই হ'লে আপোনালোকে সেইকেইটা কোম্পানীৰ ভিতৰত কোনোবা এটা নহয় কোনোবা এটা চাকৰি পাব, আৰু এই টেষ্টটো একেবাৰে ফ্ৰী হয়, কোৱালিফিকেশ্যন নাই বিচৰা, নিজৰ ঘৰৰ পৰাই আপোনালোকে অনলাইন যোগে দিব পাৰিব। আৰু এইখিনিতে কৈ থ'ব বিচাৰিছোঁ, ৰিলেভেলে অলৰেডি বন্ধুসকল 42 কৰ ৱৰ্থৰ জব অলৰেডি বন্ধুসকল গোটেই সৰ্বভাৰতত দিবলৈ সক্ষম হৈছে ৰিলেভেলে। আৰু বন্ধুসকল আৰু এটা ইণ্টাৰেষ্টিং কথা আছে, 15 তাৰিখৰ পৰা 19 তাৰিখৰ ভিতৰত যদি আপোনালোকে টেষ্টটো দিবৰ কাৰণে শ্লট বুক কৰে, তেনেহ'লে আপোনালোকে ইয়াতে অফাৰ পাব পাৰে টেষ্টটোত কোৱালিফাই হোৱাৰ পিছত। লগতে ইয়াতে এপল প্ৰডাক্টটো আপোনালোকে পাব পাৰে। তো ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত লিংক আছে, আজিয়ে টেষ্টটোৰ কাৰণে ৰেজিষ্টাৰ কৰক, যদিহে এটা ভাল প্ৰাইভেট কোম্পানীত আপোনালোকে চাকৰি বিচাৰি ফুৰিছে। তো বন্ধুসকল বাস, আজি ভিডিঅ'টো ইমানেই আছিল। আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে। ভাল পালে নিশ্চয়কৈ এটা লাইক কৰিব, আপোনাৰ বন্ধুবৰ্গৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। লগ পাম আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে। টিল দেন, বাই বাই, টেক কেয়াৰ।